মই প্ৰশান্ত কুমাৰ শইকীয়াই পাৰিজাত নাৰ্চাৰী হৈ পেলাই বছৰৰ প্ৰথমটো দিনত বিহুৰ দিনাখন সবকে উলগ জনাইছোঁ আৰু নতুন আহিবলগীয়া বছৰটোত প্ৰত্যেকৰে দিন সুখ আৰু আনন্দময় হওক বুলি আশা কৰিছোঁ আৰু যেহেতু লকডাউন চলি আছে মই ভাবিলোঁ এইখিনি সময়ত আপোনালোকক এই গছ-গছনিৰ বিষয়ে দুই এষাৰ কথা কম বুলি পেলাই নাৰ্চাৰী ফালৰ পৰা মই অকমান আগবাঢ়িছোঁ যোৱাবাৰ যিটো আমি ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টোত মানুহৰ যিখিনি পাব্লিকৰ ৰাইজৰ যিখিনি মই সঁহাৰি পালোঁ মই নথৈ আনন্দিত হৈছোঁ আৰু মানুহৰ বহুতৰ এটা প্ৰশ্ন সদায় থাকে যে আমি গছত সাৰ কেতিয়া দিম বা কোনটো সাৰ দিম বা কেনেকৈ দিম সেইটো খুব সাধাৰণ প্ৰশ্ন যিকোনো মানুহৰে যিকোনে গছ ভাল পোৱা মানুহৰ সেইটো সাধাৰণ প্ৰশ্ন তথাপিতো সাম্যকভাৱে মই যিখিনি মোৰ সাম্যক ধাৰণা বা যিখিনি মোৰ জ্ঞান আছে মই ভাবিলোঁ সেইখিনিৰে মই কিছুমান কথা বুজাই থ'ম প্ৰথম কথাটো হ'ল আমি জানো যে যিকোনো স্থায়ী গছত বছৰত দুবাৰ আমি সাৰ দিব লাগে বিশেষকৈ NPK আমি দিওঁ আপোনালোকে অকমান যি জানে সেইটো ভালেই বা কাৰবাৰ যদি অকমান খুদনি আছে তেনেহ'লে এইকেইটা কথা জনা ভাল যে NPK নো কি বা ট্ৰেছ এলিমেণ্ট বস্তুটোনো কি সাধাৰণ বস্তু খুব বেছি টান ছাবজেক্ট নহয় তথাপিতো মই ভাবিলোঁ যে এইটো আপোনালোকক বুজাই দিয়া অকমান ভাল তো মানুহক আমি যেতিয়াই সাৰৰ কথা কওঁ তেতিয়া মানুহৰ দুটামান প্ৰশ্ন আহে যে মই কি সাৰ দিম কেনেকৈ দিম এতিয়া আমি সাধাৰণতে বজাৰত যিটো পাওঁ তে আমাৰ এলিমেণ্ট বুলি ক'লে গছক যিটো খাদ্য লাগে খাদ্যৰ ভিতৰত প্ৰথম বস্তুটোৱে হ'ল আপোনাৰ হ'ল মেক্ৰ'নিউট্ৰিয়েণ্টৰ ভিতৰত তিনিটা পৰে যেনেকৈ ইউৰিয়া ছুপাৰ আৰু পটাছ আমি দিওঁ মাৰ্কেটত পাওঁ মাৰ্কেটলৈ আপুনি যেতিয়া যায় তেতিয়া আমি সাধাৰণতে ইউৰিয়া পাওঁ বা ছুপাৰ পাওঁ বা পটাছ পাওঁ বা DAP পাওঁ এতিয়া মানুহে এইটো কথা গম নাপায় যে কোনটো কিহৰ কাৰণে লাগে তো মই সেইটো আপোনালোকক লিখি পেলাই বুজাই দিছোঁ যিটো আপোনালোকৰ কাৰণে সহজ হ'ব বা কেতিয়াবা আপুনি প্ৰয়োজন অনুসাৰে ৰিপিট কৰি পেলাই ভিডিঅ'টো চালেও আপুনি বুজি পাব যদি কিবা আপোনাৰ অসুবিধা থাকে খুদনি থাকে সেইখিনি আপুনি ক্লিয়াৰ কৰি ল'ব পাৰিব প্ৰথম বস্তুটো হ'ল নাইট্ৰজেন N P and K তিনিটা এইটো মেক্ৰ'নিউট্ৰিয়েণ্ট বুলি কয় মেক্ৰ'নিউট্ৰিয়েণ্টৰ ভিতৰত হ'ল প্ৰধান খাদ্য যেনেকৈ আমাৰ মানুহৰ ভাত দাইল ভাজি এইটো প্ৰধান খাদ্যৰ ভিতৰত এই তিনিটা পৰে তো নাইট্ৰজেন হ'ল প্ৰথম আমি নাইট্ৰজেনৰ চ'ৰ্চ হ'ল ইউৰিয়া যেনে ইউৰিয়া আপুনি নাইট্ৰজেন পায় ইউৰিয়াত 46% নাইট্ৰজেন থাকে য'ত এইটো এবচেণ্ট থাকে পটাছ আৰু ফছফৰাছ আৰু পটাছ এবচেণ্ট থাকে তো এতিয়া কথাটো হ'ল নাইট্ৰজেনৰ দায়িত্বটো হ'ল সি পাতজাতীয় বস্তু পাতৰ বাহনৰ কাৰণে নাইট্ৰজেনটো আমাৰ দৰকাৰী নাইট্ৰজেন পাতৰ কাৰণে লাগে পাত বাহনৰ কাৰণে নাইট্ৰজেনটো লাগে মাজত আমি লিখিলোঁ ফছফৰাছৰ দায়িত্বটো হ'ল ফুল বা ফল এইবিলাকৰ বাহনৰ কাৰণে ফছফৰাছটো লাগে আৰু তৃতীয়তে যিটো পটাছটো লাগে আপোনাৰ শিপাৰ কাৰণে তিনিটা ৰোল বেলেগ মেজৰ ৰোল তিনিটা প্লে কৰে এই তিনিটা বেলেগ ধৰণে প্লে কৰে তো এতিয়া ঘটনাটো হ'ল আপুনি সাৰ দিয়া বুলি ক'লে বহুতে যদি অকল ইউৰিয়াটো দিয়ে তেনেহ'লে আপুনি পাততে সহায় কৰিছে বাকী বস্তুকেইটাত কিন্তু সহায় কৰিব পৰা নাই আপোনাৰ যিটো সাৰ সেইটো ছাফিচিয়েণ্ট নাই হোৱা তাত বেলেঞ্চ হৈ থাকিব লাগে গোটেইকেইটা বস্তু সমানে থাকিব লাগে বেলেগ ধৰণে থাকিব লাগে দ্বিতীয়ত আমাৰ আহিল আমি মাৰ্কেটত যিটো পাওঁ SSP ছিংগল ছুপাৰ ফছফেট বুলি কয় ছিংগল ছুপাৰ ফছফেট তো ফছফেট কেইবাটাও বহুত কোম্পানী থাকে কিন্তু প্ৰায়বিলাক কোম্পানী আমি দেখা যায় যে য'ত ফছফেটৰ পাৰ্চেণ্টেজ 18% থাকে 18% য'ত আমাৰ নাইট্ৰজেন নাথাকে বা আপোনাৰ পটাছ আপোনাৰ নাথাকে এই দুটা বস্তু আমাৰ নাথাকে তো এতিয়া যদি কোনোবাই ভাবে যে মই অকল ফছফৰাছ দিওঁ তেনেহ'লে অকল ফছফৰাছটো পাব ফুল আৰু ফলৰ কাৰণে পাব কিন্তু শিপা আৰু পাতৰ কাৰণে বিশেষ তাত বস্তু নাপাব গতিকে আপোনাৰ অকল ফছফৰাছ দিলেও বেলেঞ্চ খানাটো নহয় তৃতীয়টো হ'ল আমাৰ ডাইএমনিয়াম ফছফেট DAP ডাইএমনিয়াম ফছফেটত আপোনাৰ নাইট্ৰজেনৰ পাৰ্চেণ্টেজ থাকে 18% ফছফেটৰ পাৰ্চেণ্ট থাকে 46% অথচ পটাছটো নীল হৈ থাকে পটাছটো তাত নাথাকে আপুনি যদি DAPও দিয়ে তেনেহ'লে আপুনি 1846 মানে নাইট্ৰজেন আপুনি কিছু পৰিমাণে পালে হয়তো গুটি লগা গছত আপুনি ফছফৰাছ ডেফিনেটলি দিব পাৰে বা দিয়াটো উচিত কিন্তু তাত এটা কথা সেই সময়ত আপুনি পটাছটো নাপালে মিউৰেটৰ পটাছ আপোনাৰ এবচেণ্ট হৈ থাকিলে মিউৰেটৰ পটাছ মানে নাপালে তো শিপাৰ গ্ৰহণৰ কাৰণে এই বস্তুটো ভাল গতিকে তেনে ক্ষেত্ৰত আমি দিওঁ মিউৰেটৰ পটাছ MOP বুলি কয় মাৰ্কেটত মিউৰেটৰ পটাছ বুলি কয় মিউৰেটৰ পটাছত নাইট্ৰজেন নাথাকে ফছফৰাছ নাথাকে পটাছ 58 to 60% থাকে কোম্পানীলৈ অলপ তাৰতম্য হ'ব পাৰে এতিয়া কথাটো হ'ল তিনিওটাৰ মই সাজেষ্ট কৰোঁ বা আমি দেখিছোঁ যে তিনিওটাৰ বেলেঞ্চ হৈ পেলাই যদি আপুনি খানাটো দিয়ে তেনেহ'লে তাৰ ৰিজাল্টটো বেছি ভাল আহে এতিয়া সাধাৰণতে আমি যদি পাচলিত বা কিবা দিওঁ তেনেহ'লে আমি DAPটো দিলে ভাল কাৰণ ইউৰিয়া যদি হঠাৎ আপুনি দিয়ে অলপ পৰিমাণটো বেছি হয় কম মাটিত যদি বেছিকৈ সাৰটো পৰে তেনেহ'লে গছজোপা মৰি যোৱাৰ সম্ভাৱনা বেছি থাকে বিশেষকৈ ফুলজাতীয় বস্তুত আমি কেমিকেল দিবলৈ গ'লে যিহেতু পৰিমাণটো খুব কমকৈ লাগে গতিকে বেছি হ'লে এইটো অসুবিধাৰ সৃষ্টি কৰে গতিকে এনে ক্ষেত্ৰত আমাৰ দেখা যায় আজিকালি মাৰ্কেটত আমি দেখিছোঁ বহুতো প্ৰডাক্ট থাকে তো মই এটা প্ৰডাক্টৰ নাম কৈছোঁ যেনে গ্ৰ'ম'ৰ বুলি ক'লে তাত আমি দেখা যায় যে 19 বা তেনেকুৱা 2020 প্ৰডাক্টৰো বেলেঞ্চ আপোনাৰ সাৰ থাকে এইকেইটা বস্তু আপুনি গছত আপুনি ধুনীয়াকৈ দিব পাৰে আৰু তাত ফলিয়াৰ স্প্ৰে মেইনছ আপুনি পাতত আপুনি স্প্ৰে কৰিব পাৰে তাত লিখা থাকে ড'জবিলাক লিখা থাকে একুৰেটলি ড'জটো দিব যাতে কেতিয়াও অভাৰ ড'জিং নহয় সেইটো খুব মনত ৰাখিবলগীয়া এটা দৰকাৰী কথা
ইয়াৰ ভিতৰত এইকেইটাৰ উপৰি এইকেইটা হ'ল মেক্ৰ মানে মূল উপাদান এইকেইটা তাৰ উপৰি আৰু টোটেল 17টা আপোনাৰ উপাদান থাকে গছত এতিয়ালৈকে 23টা এলিমেণ্ট আৱিষ্কাৰ হৈছে তাৰ ভিতৰত 17টা গছক লাগে 17টাৰ ভিতৰত 3টা এইটো বাকীকেইটা হ'ল আপোনাৰ আন যিকেইটা ট্ৰেছ এলিমেণ্ট বাকী থাকিল যিকেইটা সেইকেইটা জিংক মেংগানিজ মলিবনাম বোৰন আইৰণ তেনেকৈ আনাদাৰ টোটেল 17 এলিমেণ্ট থাকে এইটো 3টা বাদ দি পেলাই এই 3টা বাদ দি পেলাই আপোনাৰ 14টা থাকে তো ঘটনাটো হ'ল এই 14টাৰ প্ৰত্যেকৰ ৰোলটো বেলেগ বেলেগ আৰু আমি এটা কথা গম পাওঁ যে বিভিন্ন গছৰ প্ৰত্যেকৰ নিউট্ৰিচনেল ৰিকুৱাৰমেণ্টটো বেলেগ বেলেগ যেনে নাৰিকল গছত উজনি অসমত আমাৰ দেখা যায় যে বোৰণৰ ৰিকুৱাৰমেণ্ট খুব বেছি ট্ৰেছ এলিমেণ্টৰ বোৰণটো আপোনাৰ বেছিকৈ আমাক লাগে এতিয়া বোৰণ ঘটনাটো হ'ল আমি কোনটো লাগে ট্ৰেছ এলিমেণ্ট আমিতো নাজানিম আৰু এটা প্ৰশ্ন দেখা যায় সাধাৰণতে আমাৰ চহৰৰ ঘৰবিলাকত দেখা যায় যে নতুনকৈ যেতিয়া ঘৰ বনায় মানুহে সাধাৰণতে আশা কৰে যে মই তাত গছপুলি লগাইছোঁ গছটো কেলৈ মোৰ বাহন নাই হোৱা সেইটো কেইবাটাও কাৰণ থাকিব পাৰে বাহন নোহোৱাৰ কিন্তু প্ৰধান কাৰণটো এটা হ'ল কি পানীৰ যদি তাত পানীৰ লেভেলটো ৱাটাৰ লেভেলটো যদি খুব হাই থাকে পানী যদি খুব তলতে পানী থাকে তেনেহ'লেও গছত বাহন নহ'ব পাৰে স্থায়ী গছবিলাকৰ এতিয়া ঘটনাটো হ'ল যদি আপোনাৰ সব ঠিকে আছে তেনেহ'লে দেখা যায় যে ঘৰবিলাকত সাধাৰণতে বাহিৰৰ পৰা মাটিটো ফিল আপ কৰে য'ত আপোনাৰ ওপৰৰ 6 ইঞ্চি মাটিটো তাত নাথাকে 6 ইঞ্চি যদি মাটিটো তাত নাথাকে ওপৰৰ মাটিখিনিত সাৰ বেছিকৈ থাকে আৰু সেই সাৰখিনি যদি নাথাকে তলৰ যদি মাটি দিয়ে তেনেহ'লে সেই গছখিনিয়ে সেই মাটিটোত পূৰা নিউট্ৰিশ্যনটো নাপায় তো সেই নিউট্ৰিশ্যনখিনি আমি বাহিৰৰ পৰা ছাপৰ্ট দিব লাগে এটা মাৰ্কেটৰ প্ৰডাক্ট মই নাম ক'ব পাৰোঁ ডেট ট্ৰেছেল 2 আমি বহুত আগৰ পৰা ব্যৱহাৰ কৰি থাকোঁ তাত জিংক মেংগানিজ মলিবনাম এইবিলাকৰ মিক্সাৰ থাকে তো সেইবিলাকৰ মিক্সাৰ ফলিঅ' স্প্ৰে আপুনি কৰিব পাৰে য'ত আমি ট্ৰেছ এলিমেণ্টৰ যিটো অভাৱ সেইটো আমি গছবিলাকত পূৰণ কৰিব পাৰোঁ তো এতিয়া আমি যদি অৰ্গেনিক হিচাপে ব্যৱহাৰ কৰোঁ তেনেহ'লে কথাটো আহিলে আমি ভাৰ্মি কম্প'জ আমি দিওঁ সাধাৰণতে আমি দিওঁ কেঁচু সাৰ যিটো আমি দিওঁ সেইটো খুব ভাল কাম কৰে আৰু সেইবিলাকৰ আজিকালি সহজে বজাৰত পোৱা যায় বা আমাৰ ওচৰতো আমি ৰাখোঁ তাৰ উপৰি বন মিল আছে নিম খলি আছে তো বন মিলেও কাম কৰে কিছুমান গছ যেনে বগেনভিলিয়াছ তেওঁলোকে বন মিল ভাল পায় বা তেওঁলোকৰ খাদ্যটো বন মিল বেছি প্ৰয়োজন হয় নিম খলি আমি দিব পাৰোঁ এইটো সাৰ হিচাপে ব্যৱহাৰ হয় তো তেনেকুৱা বেলেগ বেলেগ ধৰণৰ থাকে তো মই ভাবিলোঁ যে সাম্যকভাৱে আপোনাৰ নিউট্ৰিচনেল বেলেঞ্চকেইটা এইকেইটাই যিকেইটা আপুনি লগায় সাধাৰণতে যিবিলাক স্থায়ী গছবিলাকত আমি বছৰত দুবাৰ এবাৰ হ'ল এপ্ৰিলত আৰু এবাৰ বৰষুণৰ শেষ হোৱাৰ আগে আগে যেনে আপোনাৰ ধৰক অক্টোবৰত দ্বিতীয়বাৰৰ কাৰণে আমি দিব পাৰোঁ যে বছৰ দুবাৰ আমি দিওঁ উদাহৰণস্বৰূপে আমি দেখা যায় যে এইবিলাকৰ অভাৱ হ'লেনো কি হ'ব পাৰে এটা মই উদাহৰণস্বৰূপে কৈছোঁ যেনে আমি বিশেষকৈ নাৰিকল গছত আমি দেখোঁ যে বৰণৰ যদি অভাৱ হয় তাত এটা বেমাৰ হয় যিটো ক্ৰাউন মানে যিটো আপোনাৰ চুট আপোনাৰ যিটো আগলৈ ওলাই যায় জোঙাকৈ মাজৰ যিটো পাত ওলায় তো সেই পাতটো শুকাব ধৰে সেইটো হ'ল বৰণৰ ডেফিচিয়েঞ্চি এটা চিমটম এইটো ক্ৰাউন ৰুট ডিজিজ বুলি কয় তো ক্ৰাউন ৰুট ডিজিজটো প্ৰিভেণ্ট কৰিবলৈ হ'লে বা নাইকিয়া কৰিবলৈ হ'লে আপোনাৰ হাতত অস্ত্ৰ এইটো আছে যে আপুনি বৰণ তাত দিব লাগে এজোপা পুৰঠ গছত প্ৰায় 250 গ্ৰামমান দিব লাগে এতিয়া দ্বিতীয় প্ৰশ্নটো হ'ল গছজোপাৰ পৰা কিমান আঁতৰত আপুনি সাৰটো দিব স্থায়ী গছৰ ক্ষেত্ৰত গছজোপাৰ বয়সৰ ওপৰত ডিপেণ্ড কৰে গছজোপা যিমান ডাঙৰ খুব কমেও 3-4 ফুট আঁতৰত আপুনি কোৰ মাৰি পেলাই ডবল কোৰ মাৰি পেলাই সাৰখিনি দিলে দি পেলাই সাৰখিনি স্বাভাৱিকতে ঢাকি দিয়াটো ভাল কাৰণ নাইট্ৰজেন জাতীয় বস্তু যেতিয়া ইউৰিয়া জাতীয় বস্তুবিলাকত কি হয় বায়ুমণ্ডলত যদি সেই স্পৰ্শত থাকে তেনেহ'লে আপোনাৰ সেই বতাহ হ'লে বাষ্প হৈ উৰি গুচি যায় য'ত আপুনি নিউট্ৰিশ্যনৰ পূৰা মূল্যটো আপুনি নাপায় আৰু মাটিবিলাক সদায় কোৰ মাৰি লৈ পেলাই দকে কোৰ মাৰি পেলাই চহাই লোৱা ভাল তাত যদি ভাৰ্মি কম্প'জ বা শুকান গোবৰ দিব পাৰে খুব ভাল কেঁচা গোবৰ সাধাৰণতে কম দিয়া যায় কাৰণ তাত দেখা যায় যে ভেঁকুৰৰ উপদ্ৰৱ অলপ বেছি হয় সেইটো এটা খুব দৰকাৰী কথা তো সাৰৰ ভিতৰত মই ভাবোঁ এইকেইটাই দৰকাৰী ট্ৰেছ এলিমেণ্টৰ ভিতৰত মই ক'লোঁ যে ট্ৰেছেলটো আনহাতে NPKৰ ভিতৰত আপুনি 19-19-19 বা 20-20-20 বেলেগ বেলেগ কম্পজিশ্যনৰ বেলেগ বেলেগ প্ৰডাক্ট আপুনি মাৰ্কেটত পাব সেইমতে তাৰ খালি প্ৰপাৰ ড'জটো চাই পেলাই দিব কাৰণ ড'জটো কম বেছি হ'লে তাত অসুবিধা কিছু সৃষ্টি হ'ব পাৰে আৰু সাধাৰণতে টাবত দিওঁতে খুবেই সাধাৰণ কাৰণ পুলিবিলাক খুব লেহুকা আৰু সেইবিলাক পুলিত অলপ যদি ড'জ বেছি হয় তেনেহ'লে অসুবিধা হ'ব পাৰে তো মই ভাবোঁ যে সাৰৰ ক্ষেত্ৰত এইকেইটাই কথাই প্ৰধান আৰু সময় পালে আমি বাকী যিখিনি ইনডোৰ প্লাণ্ট সেইখিনিৰ ওপৰত ষ্টেজিম কেতিয়াবা আপোনাৰ এইটো বিষয়ৰ ওপৰত আমি আলোচনা কৰিম নতুনকৈ কিন্তু সাৰৰ ক্ষেত্ৰত ইমানে কেনেকৈ দিব লাগে টাবো কেনেকৈ প্ৰিপেৰেশ্যন কৰিব লাগে সেইখিনিও মই দিম আৰু মই ভাবোঁ যদি আপোনালোকৰ এই ছাবজেক্টটো আপোনাৰ ইণ্টাৰেষ্ট আছে বা আপুনি ভাবে আমাৰ এই কথাখিনি আপুনি ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰে তেনেহ'লে আপুনি ইনফৰ্মেশ্যনখিনি টাইম টু টাইম পাই থাকিব মই বাকী বস্তুখিনি আপোনালোকক সময়ে সময়ে জনাই থাকিম ধন্যবাদ